মৰ্নিং সুপ্ৰভাত বিন্দাস কাইনৰ আন এটা বিন্দাস ভিডিঅলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আজি আকৌ এটা ব্লগ লৈ আপোনালোকৰ মাজলৈ আহিছোঁ আৰু আজি মেকআপ চেকআপ লৈ আছোঁ যেতিয়া ডেফিনেটলি গম পাইছে যে কিবা কাম এটাত ওলাই আহিছোঁ ৰাতিপুৱাই ৰ'দ একদম প্ৰখৰ এতিয়া আজিৰ ব্লগটোত আমি ওলাইছোঁ এটা গানৰ শ্বুটিং কৰিবলৈ কিন্তু গানৰ শ্বুটিং কৰাৰ লগতে আজিৰ দিনটো আমাৰ কাৰণে বিৰাট বেছি স্পেচিয়েল বিশেষকৈ মোৰ মানুহজনৰ কাৰণে স্পেচিয়েল কাৰণ আমি আজি এটা বিশেষ ঠাইলৈ যাম যিটুকুৰা ঠাইত আছে দেৱাশিষ বৰঠাকুৰ হেনো শৈশৱ তাৰ বিষয়ে মইতো বিশেষ গম নাপাম সেইটো দেৱাশিষেহে গম পাব গতিকে দেৱাশিষক সুধিম ক'তনো আমি যাবলৈ ওলাইছোঁ ক'তনো শ্বুটিং কৰিম কিনো শ্বুটিং কৰিম সেয়া জানিবলৈ ব্লগটো চাই থাকক গতিকে লেটছ ষ্টাৰ্ট দ্য ব্লগ শৈশৱৰ স্মৃতি বিচাৰি কৰ্মৰ তাগিদাৰ মাজেৰে ওলাইছোঁ আমি তিতাবৰ বৰহোলালৈ জেগাটুকুৰা দেখি নিশ্চয়কৈ ধৰিব পাৰিছেই শ্বুটিঙলৈ বুলি ওলাইছোঁ শ্বুটিং কৰিবলৈ আহিলোঁ কাপোৰ মেনেজ হৈ গ'ল যিহেতু যোৰহাটত ন আৰু মানে আহোঁতে সৰহকৈ আহিলোঁ ভালকৈ পেকিং কৰিবলৈ নহ'লে তো কাপোৰ মেনেজ হৈ গ'ল ব্লাউজ মেনেজ হোৱা নাই এতিয়া শ্বুটিঙলৈ যাম বাপুকে এতিয়া ব্লাউজ সেয়া ফটাফট ব্লাউজ দুটা কিনি ল'লোঁ আৰু তাৰ পৰা ওলালোঁ গন্তব্য স্থানলৈ বুলি অঁ এতিয়া আমি আজি ক'লৈ আহিছোঁ আপুনি নিজে কৈ দিয়ক যিহেতু আপোনাৰ লগত ৰিলেটেড থাকে মোৰ মানে জীৱনত প্ৰথম শিক্ষাৰ জীৱন মানে স্কুলীয়া শিক্ষা আৰু অভিনয়ৰ প্ৰথম য'ত কৰিছিলোঁ জীৱনত সেইখিনি ঠাই আল্টিমেটলি আপোনাৰ শৈশৱ য'ত তালে শৈশৱৰ মানে সৰহসংখ্য শৈশৱ তাতে কটোৱা নাই যদিও জন্মৰ পৰা এটা সময় তাতে কটাইছো প্ৰথম সময়খিনি জন্ম গেলেগীত কিন্তু দেউতাৰ চাকৰি অ' এন জি চিত আছিল যিহেতু তেতিয়া আমি বৰহোলাত আছিল তিতাবৰ বৰহোলা যা হওক অলপ অলপ দেৱাশিষে ক'লেই যে দেৱাশিষৰ শৈশৱৰ এটা কাল তেওঁ বৰহোলাত কটাইছে স্কুলীয়া শিক্ষা মানে প্ৰথম প্ৰাইমেৰী স্কুল ইয়াতে পঢ়াবলৈ মাকে অলপ আগত ফোন কৰি কৈছে মই মোৰ মই শুনিহে আছোঁ কৈছে দেই নিজে কথা নাই যে তই পঢ়া স্কুলখন চাবিচোন এবাৰ আমাৰ মনত আছেনে কোনখন স্কুল আছিলে ঠাইখিনিতো সলনি হৈছে চাগে কাৰণ এতিয়াৰ পৰা কিমান আজি 30 বছৰ আগৰ কথা বুঢ়া হ'ল 30 নহয় তাতকৈ বেছি 30-32 বছৰ আগৰ কথা আৰু তেতিয়া দেউতাও আছিল সময়বোৰো বেলেগ আছিল আৰু এতিয়া সম্পূৰ্ণ গোটেই অসমখনৰ মানচিত্ৰখনেই সলনি হৈছে বৰহোলাও চাগে সলনি হৈছে আগতে মানে আমি তেতিয়া গাড়ী চাড়ী নাছিল দেউতাই বাছত লৈ আহে বহুত স্মৃতি আছে এইবিলাক আচলতে মোতকেও মায়ে বেছি ভাল মই প্ৰথম জীৱনত অভিনয় কৰাটো মোৰ মনত আছে আৰু অভিনয়টো কৰাটোক লৈ মই আপোনালোকক এটা কথা কওঁ মানে ৰাসৰ কথাও আমি পাতিম মাজতে অভিনয় আৰু ৰাসৰ লগত ৰিলেটেড দেৱাশিষৰ এটা ঘটনা আছে যিটো ঘটনা আমি চবেই জানো এতিয়া সেইটো মই কোৱাতকৈ দেৱাশিষৰ মুখেৰে শুনকচোন আপোনালোকে ঘটনা মানে এইটো এই যিহেতু ক'ল নহয় বাল্যকালৰ ঘটনা তুমি কোৱাৰ দৰে দেৱশিশু থাকোঁতে এই মানে তেতিয়া প্ৰথম জীৱনত সৰু কৃষ্ণ লাগে যে সৰু কৃষ্ণ ওলাই মানে কোনটো দৃশ্য মই আপোনালোকক কৈ দিছো যেতিয়া এই কংসৰ মানে শয়ন কক্ষত যে সপোন দেখে বাল্যকালৰ কৃষ্ণই আহি পেলাই যেতিয়া টেটুত ধৰা আৰু মাৰিবলৈ বধ কৰিবলৈ চেষ্টা কৰে ভুকুৱাই যে এইটো সচৰাচৰ সকলোৱে দেখা দৃশ্য চকুৰ আগত ভাঁহি থকা দৃশ্য ন কওক এতিয়া আৰু মই মানে আমি ৰিহাৰ্চেল কৰিলো এমাহ এই ৰিহাৰ্চেলৰ মানে যিটো মাদকতা ৰাসৰ যিবিলাকে ৰাস আমাৰ এতিয়া এইফালে যে ৰাস হ'ব এই ৰিহাৰ্চেলৰ কেইদিনৰ যিটো মাদকতা মই সেই সৰুতেই সেইখিনি যে মাদকতা পাইছিলোঁ মোৰ সেইখিনি কিন্তু মনত আছে আৰু তাৰপৰা হৈ এইটো কথালে সদায় ৰিহাৰ্চেল কৰোঁতে মোৰ যিজনে কংস হৈছে ভকতাবত মস্ত মানুহ এজন কিন্তু মৰম কৰে খুব তেওঁৰ লগত মই একদম হলি গলিকৈ থাকোঁ খুব মৰম কৰে যিহেতু সদায় সেইটো কৰিব পাৰোঁ কিন্তু যিদিনা ৰাস সেইদিনাটো তেওঁ একদম সম্পূৰ্ণ কংস আৰু ড্ৰেছ চ্ৰেছ পিন্ধি মেকআপ চেকআপ কৰি একদম মই ধৰিব নোৱাৰা হৈ থাকিলোঁ মানে মানে অসুৰ হৈ গ'ল অসুৰ মানে কি আৰু কংসৰ ৰূপ এটা ল'লে ন মোচ চুচ লগাই মই এতিয়া চিনি পোৱা নাই যে মোক মাৰিবলৈ যাবলৈ লাগে চিনটো কৰিব লাগে এতিয়া মই নাযাওঁ কান্দি কাটিবলৈ কান্দি কাটি তাতে ফিট মই তাৰপিছত কিবাকৈ মানে লগত আৰু এনেকৈ উপপালক থাকে নহয় উপপালক লগত পঠিয়াই মানে দেৱাশিষৰ ভয়টো চব তেতিয়াই লগত মানে মানুহ লৈ যায় এতিয়াও আমাৰ দেৱাশিষে দেই
উপলে মানুহ মই যদি ঘৰত নাথাকো লগ বিচাৰিব তাৰপিছত কবলৈ যাবলৈও লগ লাগে সেই গোপবালক ওলাও কি কৃষ্ণ ওলাওতে লগত গোপবালক লাগে দেখিছে নে আপুনি মানে লগ লাগেই তেতিয়া পৰা লগ নহয় আচলতে মই অকলশৰীয়াকে থাকি ভাল লাগে ধেমালিহে কৰিলো কিন্তু সেইটো হয় ন চাবচোন আপুনি যে সৰু কালত ধৰক আপুনি আখৰা কৰা সময়খিনিত ইমান ধুনীয়াকে মানুহজনক দেখি থাকে পেইণ্ট চেইণ্ট কৰি দিয়াৰ পাছত আৰু সেইটো আচলতে কবলৈ গলে ভাওনা লগত জড়িত যিসকল শিল্পী বিশেষকে ৰূপসজ্জাৰ শিল্পীসকল সেইটো কিন্তু সঁচাকে ক্ৰেডিট দিবলগীয়া কথা কাৰণ তেওঁলোকে মানে সদায় অক্লান্তভাৱে তেওঁলোকে প্ৰতিখন ভাওনাত ইমান ধুনীয়াকৈ মানুহবোৰক সজাই দিয়ে এটা এটা ভগৱান চৰিত্ৰ হওক বা এনেধৰণৰ দৈত্যৰ চৰিত্ৰ হওক অসুৰৰ চৰিত্ৰ হওক একদম জীৱন্ত কৰি দিয়ে মানে আমি আধ্যাত্মিক ভাৱটোত ইমান সোমাই পৰোঁ কিন্তু সেই ৰূপ দিয়াজনক কিন্তু সঁচাকৈ ক্ৰেডিট দিব লাগিব সেই সেই মানে আমাৰ কল্পনাৰ সাগৰৰ পৰা মানুহবোৰক সেই চৰিত্ৰবোৰক নমাই আনি বাস্তৱ ৰূপ দিয়াটো আচলতে বৰ ডাঙৰ কথা আৰু সেয়া দেখি ভয় খাই যোৱাটোতো কিমান কল্পনা কৰা মতে তাত দেখিবলৈ নাপায় তেতিয়াহ'লে সেই বস্তুটো জীৱন্ত হৈ নুঠে আৰু সঁচাকে এতিয়া ৰাস আহি আছে আমি আকৌ ৰাস কৰিম এতিয়াও আমি ৰাস কৰি থাকো জনাই দিওঁ লাহেকে আকৌ আমাক ৰাসৰ কাৰণে বিভিন্নখন সমাজে আমাক বিচাৰিছে আমাৰে সৌভাগ্যৰ কথা যোৱা বছৰ কেইবাখনো ৰাস কৰিলোঁ ভাল লাগে মানে সেই নৱেম্বৰ ডিচেম্বৰ জানুৱাৰী বেগডেটত হোৱালৈকে আৰু মানে গোটেই সময়ছোৱাত মাজুলীকে প্ৰমুখ্য কৰি বিভিন্ন অঞ্চলত যেতিয়া আমাক ৰাস কৰিবলৈ মাতে বসুদেৱ দৈৱকী চৰিত্ৰই আমি প্ৰায় কৰোঁ ইমান ভাল লাগে মানুহবিলাকৰ মৰমবোৰ পাওঁ আৰু সেই সময়ছোৱাত ইমান মানে সঁচা কথা ক'বলৈ গ'লে আমি ভক্তি ৰসত বুৰ গৈ থকা নিচিনা কাৰণ সেই পৰিৱেশটো বেলেগ আৰু মই মানে বিশেষকৈ কেলৈ পাওঁ জানেনে মা ঘৰ মাজুলীত মামা ঘৰত একেবাৰে মানে জন্মৰ পৰাই ৰাস পাইছো মানে একদম আৰু ৰাসৰ গীত কাণত ভাঁহিয়ে থাকিম মামা ঘৰলৈ মাজুলীত ৰাসত যামেই আৰু আমাৰ ইয়াত মানে ৰাসৰ বা ভাওনাৰ যিটো পৰিৱেশ আছে যিসকলে তাত গৈ দেখিছে তেওঁলোকে গম পাব ৰাস হয় ৰাস মানে ৰাস পূজা হয় তাত নলবাৰীত বিশেষকে নলবাৰী বৰপেটা হাউলি খুব সুন্দৰকে তেওঁলোকে বিভিন্ন অঞ্চলত ইনফেক্ট আমাৰ উত্তৰ গুৱাহাটীতো আনকি খুব ধুনীয়াকে পাতে তেওঁলোকে পূজা আৰু লগতে ৰাস পূজা পতাৰ লগতে তেওঁলোকে থিয়েটাৰ মাতে জানেনে থিয়েটাৰবিলাক মাতে মূৰ্তি ৰাসটো হয়েই আৰু থিয়েটাৰ মাতে বিভিন্ন ধৰণৰ ভ্ৰাম্যমান থিয়েটাৰ আহে আহি তাত অঘোষিত প্ৰতিযোগিতা হয় মেলা হয় আনকি বাহিৰৰ মানে অসমৰ বাহিৰৰ বিভিন্ন চাৰ্কাছ পাৰ্টি থিয়েটাৰ পাৰ্টি ডান্স পাৰ্টি মুঠতে বিভিন্ন ধৰণৰ মানুহৰ জনসমাগম ঘটে ৰাসৰ পৰিৱেশটো উজনি নামনি দুয়োটাতে সুখী আৰু দুয়োটাৰে মাদকতাটো বেলেগ কিন্তু এইবাৰ আমি আকৌ ভাবিছোঁ যোৱা বছৰৰ দৰে এইবছৰ আমি আকৌ ৰাস কৰিম বুলি গতিকে এই চেগতে কৈ থওঁ যদি আপোনালোকৰ ওচৰত ক'ৰবাত আমাক বিচাৰে তেনেহ'লে যোগাযোগ কৰিব যদি সকলোবোৰ মিলে তেনেহ'লে আপোনালোকৰ ৰাসখনলৈ যাবলৈ পালে আপোনালোকৰ সেই অঞ্চলত আমি আপোনালোকৰ পৰা সেই আশীষ মৰম পাবলৈ যদি সুবিধা পাওঁ তেনেহ'লে আমাৰ বাবেও সৌভাগ্যৰ কথা যে আকাশখন একদম ধুনীয়া নীলা হৈ আছে কথাটো এনেকুৱা ধৰণৰ যেতিয়া দেউতাৰ লগত বাছত আহোঁ যোৰহাটৰ পৰা আমি একদম গেলেকি যাওঁ বা দেউতাৰ ঘৰ ডিব্ৰুগড় খোৱাং খোৱাঙলৈ যাওঁ তেতিয়া কি হয় যোৰহাট পাওঁতে পুৰণা যোৰহাটখন তোমাৰ মনত আছেনে অবভিয়াছলি আছে পাব্লিক বাছ ষ্টেণ্ড এএছটিচি এএছটিচি তো সেই তেনেকুৱা বাছবিলাকতে আহোঁতো আহি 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 তেতিয়া দুটকা লয় মায়ে কোৱা কথা কিছুমানো কওঁ কয় যে হেৰি অ' মা কেতিয়া পাম সেইটো চবৰে হয় ন এইটো সঁচাকে এতিয়া চাই থকা বহুতৰে ৰিলেট কৰিব পাৰিব কথাটো আৰু চাইনবোৰ্ড চাই নেব কেতিয়া পামটো আকৌ ঘৰ নহয় মানে যোৰহাট কেতিয়া পাম আচ্ছা যোৰহাটত মানে কি হয় পৰঠা খাম মানে এইটো এটা সৰু চখ বা কি বা খাইছিলো নাজানো আৰু কিন্তু অ' মা যোৰহাট কেতিয়া পাম পৰঠা কেতিয়া খাম এনেকুৱা ধৰণৰ এটা মানে মোক আগতে তেনেকে জোকাইছিলে
যোৰহাট কেতিয়া পাম বৰটা কেতিয়া খাম সেইটো বস্তু মনত আছে প্লাছ বৰহোলাখন আচলতে সঁচাকৈ সাংস্কৃতিকভাৱেও খুব আগবঢ়া দেই আগৰ পৰাই এতিয়াও আৰু আগতেও আছিলে আৰু মানে বৰহোলাৰ বহু মানুহৰ লগত আমাৰ এটা ভাল সম্পৰ্ক আছিলে এতিয়াও আছে দেই এই আছো আমাৰ কামাখ্যা বাছ আছেগে এতিয়াও একেবাৰে নথকা নহয় এইখিনিতে মই আৰু এটা কথা থুৰতে কৈ দিওঁ মোৰ ঘৰ যিহেতু সদৰত যিসকলে জানে যোৰহাট সদৰ তিনিআলি বুলি কয় সেইখন সদৰত ঘৰ তিতাবৰৰ পৰা দুটা লাইনেৰে বাছ যায় এটা হৈছে নআলি হৈ যোৰহাট তিতাবৰৰ পৰা মানে তিতাবৰৰ পৰা গড়আলি হৈ যোৰহাট এতিয়া তিতাবৰৰ পৰা গড়আলি হৈ যোৰহাট আৰু মৰিয়নিৰ পৰা যিকেইখন বাছ যায় সেইখন বাছ ৰখেগৈ সদৰত সদৰ পৰা আমি মই যেতিয়া এখন অকণমান ডাঙৰ আকৌ দেই জে বি কলেজত পঢ়োঁ যেতিয়া আৰু মানে মেট্ৰিক পাছ কৰিছোঁ মই তাৰপিছত আমি মই জে বিতে পঢ়িছোঁ হাই ছেকেণ্ডেৰীও জে বি পৰা কৰা ডিগ্ৰীও জে বি পৰাই কৰা তো যেতিয়া আমি যাওঁ মানে সদৰ তিনিআলিত ৰওঁগৈ তেতিয়া বৰহোলাৰ পৰা বা তিতাবৰৰ পৰা অহা বাছবিলাকে আমাক সদৰৰ পৰা আপুনি কোৱাৰ দৰে পাব্লিক বাছ ষ্টেণ্ডলৈকে লৈ যায় তেতিয়া ভাড়া আছিলে তাৰপৰা আমাৰ কলেজৰ মানে ASTC পাব্লিক বাছ ষ্টেণ্ডলৈকে 2 টকা সদায় সদায় গৈ নাথাকোঁ জানো আৰু মানে ধুনীয়া ধুনীয়া ছোৱালীকেইজনী কি কৰে গম পায় নাই বা অকণমান যিকেইজনীক কণ্ডাক্টৰকেইজনৰ ভাল লাগে সেইকেইজনীক আৰু পিছৰ ফালে পইচা প্ৰথমতে 2 টকা 2 টকা দিলোঁ তাৰপিছত লাহেকৈ আৰু নিদিয়া লাহে লাহে হ'ব দিয়া নালাগে এনেকৈ দিয়ে মনত পৰে এতিয়া সেইবোৰ দিন তেনেকুৱা কথা আৰু এটা বৰহোলাত মনত পৰিছে মই পিতন খোৱা পিতন মানে এনেকুৱা ধৰণৰ ৰাস্তাটো বেয়া দেই অলপ অলপ লৰি লৰি গৈছে সেইটো কাৰণে আপোনালোকে বেয়া নাপাব দেউতাই জীৱনত এবাৰে মাৰিছিলে দেউতাক বাৰু বহুদিন লগো নাপালোঁ পিছলৈ মাৰিলেহেঁতেন চাগে নাজানো আৰু কিন্তু তথাপিতো মৰা নাছিলে এবাৰেই মাৰিছিলে সেই সৰুতেই মাৰিছিলে সেইদিনাৰ যিটো মাৰণ এতিয়াও মনত আছেই তাৰমানে কাৰণটো কওঁ গোটেই ঘটনা এটা আছে মানে কওঁ তাৰমানে এবাৰ আমাৰ দেউতাই মোৰ দেউতা কি আছিলে যদিও ONGCত চাকৰি কৰিছিলে মোক লাগ বুলিলে একো বস্তু আনি দিয়া নাছিলে বৰ বস্তুৰ এভেইলেবিলিটি মায়ে কৰিছিলে ক'ৰবাত সেই মৰমেৰে কিন্তু দেউতাই কৰা নাছিল তো এটা এতিয়াও মনত আছে এটা পাউডাৰ এনেকুৱা ডাঙৰ টেমা এটা দেউতাই আনি থৈছিল আগদিনা তেতিয়া আমাৰ মানে এটা হেৰি আছে চখ আছে এই চিলেটখন মোহাৰিবৰ কাৰণে পানী ভৰাব লাগে টেমা লাগে কিছুমান ফুটা ফুটা থকা এনেকুৱা টেমা দেখিলোঁ মই বোলে এইটোতো পানী এনেকৈ ফিচকৈ মাৰি দিলে পানীটো ধুনীয়াকৈ ওলাই যাব চিলেটত তো মই ভাবিলোঁ যে এইটোৱে যেনে তেনে পাউডাৰখিনি উলিয়াই লৈ ইয়াতে মই পানী ভৰাম ইঞ্জিনিয়াৰিং খেলি দিলে অঁ ছাৰ তো মই ভবাৰ মতে কাম আৰু একদম পাউডাৰ পূৰা উলিয়াই মাহঁত শুই আছে দুপৰীয়াৰ সময় শুই আছে মা মই একদম পাউডাৰ পূৰা উলিয়াই মেলি পানী ভৰাবলৈ লৈছোঁ আৰু এনেকুৱা অকণমান অকণ পাহৰিছোঁ দেউতা সেই সময়তে লাঞ্চ কৰিবৰ কাৰণে ঘৰ আহিছে আহি দেখিছে পাউডাৰখিনি কোনে পেলালে মায়ে তেতিয়াই কৈছে অ' ই পেলালে এই যে ই পেলালে সেইদিনা ভাত খোৱা নহ'ল সেইটো বেলেগ কথা অকল মই পিতনেই খালোঁ পিতন খালোঁ মানে দবা এনেকুৱা হেৰিৰে মাৰিছে কি বুলি কয় জেউৰা খুটিলে মাৰিছে এনেকুৱাকৈ পিটিছে চাগে মোৰ কাৰণে মই ভাবোঁ সেইটো তাতকৈ বহুত ডাঙৰ শিক্ষা মোৰ সেইটো থাকি গ'ল আৰু এতিয়াও মই মোৰ নিজৰ ছোৱালী এজনী আছে মাকে দিয়ে মই এটা কথা দেই মোৰ মনত পৰিছে আমাৰ ঘৰত মানে এটা হেৰি আছে ডাৰ্মিকুলৰ টেমা আছে শুনিব হে ভগৱান সেইটো কাৰণে এইটো মই এতিয়াহে বুজি পাইছোঁ ডাৰ্মিকুলৰ টেমা এটা আছে হ'বলা আজি 3 বছৰমান হ'লেতো শেষে মানে ইমান কণমান আছেগৈ দেই ডাৰ্মিকুলৰ টেমাটো এতিয়াও ঘৰত ওলাব বিচাৰিলোঁ ডাৰ্মিকুলৰ টেমাটো মই মানে আজিলৈকে 3 বাৰমান পেলাবলৈ প্লেন কৰিলোঁ মানে মই বাৰে বাৰে বস্তু যাবৰ লগত পেলাম এইটো এইটো কোনে পেলাইছে কোনে পেলাই দিলে এইটো কিয় পেলাব লাগে এইটো এইটো ইমান কণ আছেনে নাই দুযোৰ চেণ্ডেল কিনি দিছিল আৰু দেউতাৰ কিছুমান মানে হেৰি আছিল কি কয় সংস্কাৰ আছিল যিখিনি সংস্কাৰ খুব কম সময়ৰ কাৰণে লগ পাইছিলো যদিও মোৰ থাকি গ'ল কিছুমান শ্লোক দেউতাই শিকোৱা এতিয়াও সম্পূৰ্ণ মনত আছে
আচ্ছা যি কি নহওক আমি বহুতখিনি কথা পাতিলোঁ। আচলতে কি হয়, শৈশৱৰ দিনবোৰৰ কথা ওলালে মানুহৰ এনেও বহুখিনি কথা ওলাই যায়, আৰু তেওঁ শৈশৱৰ লগত সংগতি ৰাখি ময়ো সৰু সুৰাকে দুটা এটা কথা ক'লোঁ, বাতো পাওঁগৈ মানে আমি আপোনালোকৰ লগত বহুতখিনি কথা পাতিলোঁ। এয়া আছিলে দেৱাশ্বৰ শৈশৱৰ কিছু কথা। ইণ্টাৰভিউ নহয়, মই জানো মানে এইটো ভিডিঅ' যদি মায়েও চাইছে চাগে, মায়ে ভিডিঅ'টো চাই চাগে হাঁহিব অকণমান, দুই দুবাল চুকনিও মাৰ ওলাব অতীতৰ স্মৃতি মনত পেলাই, ভাল লাগে। মোৰ শৈশৱৰ লৈ গেলেকি, গেলেকিখন আমি মোৰ বহুত বন্ধু ইউটিউবাৰ আছে সিহঁতেও দেখুৱাইছে, সুকন্যাও দেখুৱাইছে, কিন্তু তাতকৈ আগত মই ক'ত আছিলোঁ আজিলৈকে আমি দেখুওৱা নাছিলোঁ। এই চেগতে আজি যিটো কামত আহিছোঁ সেই চেগতে যে এই ঠাইখিনিৰ কথাও কিছু ক'ব পাৰিলোঁ, সঁচাকৈ মনটো ভাল লাগিলে। আৰু আপোনাৰ লগত আছিলে মাৰো বহুত স্মৃতি জড়িত হৈ আছে সেইখন ঠাইৰ লগত, গতিকে সেইটো কাৰণে ঠাইটুকুৰা দেখুৱাবলৈ মোৰ বৰ বিৰাট ইচ্ছা আছিলে। আৰু বৰহুলাৰ পৰা যিসকলে চাই আছে তেওঁলোকক অনুৰোধ জনাম, আপোনালোকে কমেণ্ট ছেকশ্যনত প্লিজ জনাবলৈ নাপাহৰিব আপোনালোকৰ ঠাইটুকুৰাৰ বিষয়ে, লগতে আমাৰ এই ভিডিঅ'টো চাই কেনে পালে সেয়াও জনাব। এতিয়া আমি গৈ থাকিব লগা আমাৰ শ্বুটিং লোকেশ্যনলৈ, বুক কৰোঁ ভাল জেগাত, ধুনীয়া ঠাইতে আমাৰ শ্বুটিং হ'ব। আজি দিনটো কেনে যাব, কি গান, কেনেকুৱা ধৰণৰ শ্বুটিং, সেয়া জানিবলৈ ব্লগটো সেইখনলৈকে চাই থাকিব লাগিব। ৰাস্তাটো যিহেতু বেয়া আৰু, গতিকে ইয়াত আৰু মই ভিডিঅ' কৰি নাথাকোঁ, ব্লগ ইয়াৰ পৰা ষ্ট্ৰেইট যাওঁ শ্বুটিং লোকেশ্যনলৈ। ইমান সময় বৰহুলাৰ বিষয়ে কৈহে থাকিলোঁ, দেখুৱাটো নাই, দেখুৱাবলৈ হ'লে আৰু বহুতখিনি সময় পাৰ হৈ যাব, আৰু সেয়া দেখুৱাবলৈ ভাবিছোঁ নতুনকৈ আৰু এটা ব্লগ আপোনালোকক দিম, গতিকে টু বি কণ্টিনিউড, চাই থাকিব। শ্বুটিং কৰা গীতটোৰ লগত সংগতি ৰাখি অহাটো ব্লগত আপোনালোকৰ সৈতে খুব এটা বিশেষ এটা কথাৰ ওপৰত আলোচনা কৰিম। আজিকালি পিতৃ মাতৃয়ে সচৰাচৰ ভুগি থকা এটা বিশেষ সমস্যা, সন্তানে দেৰিকৈ কথা কোৱা। আপোনালোকৰ মতে এই সমস্যা কিয় হয় বাৰু, আলোচনা কৰিম নেক্সট ব্লগত। আজিলৈ বাই।